বিশুদ্ধ খোৱাপানী যোগানৰ বাবে অসম চৰকাৰে বিভিন্ন সময়ত আঁচনি গ্ৰহণ কৰি আহিছে কিন্তু দেখিবলৈ পোৱা গৈছে যে ঠায়ে ঠায়ে বিশুদ্ধ খোৱাপানী যোগান আঁচনিসমূহ প্ৰশাসনত পৰিণত হ'ল যাৰ বাবে লাখ লাখ টকা ৰাজকোষৰ ধন অপব্যয় হ'ল আৰু মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ কাঠপাৰাত এয়া হৈছে শিৱসাগৰ কাঠপাৰা পানী যোগান আঁচনি জনস্বাস্থ্য কাৰিকৰী বিভাগ বিভাগৰ অধীনত এই কাঠ পৰা খোৱাপানীৰ যোগান আঁচনিখন গ্ৰহণ কৰা হৈছিলে দুহেজাৰ দহ এঘাৰ বৰ্ষত প্ৰায় ষাঠি লাখ টকা ব্যয় কৰি কৰা হৈছিলে কিন্তু অতি পৰিতাপৰ বিষয় যে ষাঠি লাখ টকা ব্যয় কৰি নিৰ্মাণ এই আঁচনিখন ইয়াত স্থাপন কৰিছিলে যদিও আজি পৰ্যন্ত কিন্তু বিশুদ্ধ খোৱাপানী ৰাইজে এই আঁচনিৰ পৰা লাভ নকৰিলে বৰ্তমান সম্পূৰ্ণ এই আঁচনিখন বন্ধ হৈ গ'ল ইয়াৰ যিবিলাক সাৰ সৰঞ্জাম আছিলে পাইপ আছিলে সেইবিলাকো বৰ্তমান উঠাই দিয়া হ'ল এক প্ৰকাৰৰ ক'বলৈ গ'লে সেই ষাঠি লাখ টকা সম্পূৰ্ণ শৰাধ কৰা হ'ল এই পানী যোগান আঁচনিৰ নামত ৰাইজে কিন্তু এ এটুপিলু পানী নাপালে অথচ লাখ লাখ টকা শৰাধ হ'ল বৰ্তমান সেই আঁচনিখনক নতুন ৰূপ দি জল জীৱন মিছনৰ অধীনত জল জীৱন মিছনৰ অধীনত বৰ্তমান পুনৰ নিবিদা প্ৰক্ৰিয়া কৰি পুনৰ বহু লাখ টকা ধাৰ্য কৰি বৰ্তমান পুনৰ পানী যোগানৰ বাবে ব্যৱস্থা কৰিবলৈ আগবাঢ়িছে কিন্তু এইখিনিতে প্ৰশ্ন হয় যে পূৰ্বে যি ষাঠি লাখ টকা এই পানী যোগান আঁচনিত ব্যয় কৰিছিলে সেই ষাঠি লাখ টকা ক'ত গ'ল কাৰ পকেটত সোমাল সেই প্ৰশ্ন উত্থাপন হৈছে মই পোনে পোনে এগৰাকী প্ৰথমতে জানিব বিচাৰিম ইয়াত আপোনালোকে ইয়াত কি দেখিলে পাই আগৰ পাইপসমূহ কি হ'ল আগৰ পাইপসমূহ বেয়া মানে ফুটা সেইটো কাৰণে আমি মানে সেই পাইপখিনি উঠাই দিছোঁ এতিয়া নতুনকৈ আকৌ লৈ আহক আগৰখিনি আগৰখিনি উঠাই দিলোঁ উঠাই দিলে চব ফুটিখিনিতো ৰাজকোষৰ ধন খৰচ কৰা হৈছিলে হৈছিলে কিন্তু পাইপবিলাক ইমান উন্নত মানদণ্ডৰ নহয়

আমি এজন কণ্ট্ৰাক্টৰ মানে ৰঞ্জিত গোহাঁই বৰ্তমান আৰম্ভ কৰিছে অঁ আৰম্ভ আগৰবিলাক চাওক উঠাই দিলে আগৰবিলাক আমি উঠাই দিলোঁ তাৰমানে আমি আকৌ নতুনকৈ লে' কৰিম যদি সেইবিলাক ফটা চিতাবোৰ ৰাখি ওলাভ নাই সেইবিলাকত কামেই নাই পানীও নাযায় হয় মই দেখুৱাইছোঁ ইয়াত এইবিলাক বৰ্তমান কাম চলি আছে অতি পৰিতাপৰ বিষয়ে এইগৰাকী কৰ্মীয়ে ইয়াত উল্লেখ কৰি উল্লেখ কৰিলে ইতিমধ্যেই যে তেওঁ পোনপটীয়াকৈ উল্লেখ কৰিছে যে পূৰ্বে যিবিলাক ইয়াত পাইপ সংস্থাপন স্থাপন কৰা হৈছিলে বা লগোৱা হৈছিলে সেই সকলোবিলাক অতি নিম্নমানৰ আছিলে যাৰ বাবে উঠাই দিবলগীয়া হ'ল সেইগৰাকী ঠিকাদাৰো ইতিমধ্যেই ধন উলিয়াই মোকলাই লৈ গুচি গ'ল ঠিকাদাৰো নাই আৰু বৰ্তমান তেওঁ যিবিলাক কাম কৰিছিলে সেইবিলাক সম্পূৰ্ণ ইয়াৰ পৰা আঁতৰে পঠাই দিবলগীয়া হ'ল কাৰণ সেই তাৰ যোগেদি পানী যোগানৰ সম্ভৱ নহ'ল এগৰাকী স্থানীয় যুৱক আছে কি ক'বা ইয়াত খোৱা পানী পৰা বঞ্চিত হৈছে চাওক দিশামুখ আৰু কাঠপাৰাবাসীয়ে কেতিয়া পানী লাভ কৰিব আজি দুহেজাৰ তেৰ চৈধ্য বৰ্ষৰ পৰা সমগ্ৰ বানমুখত এথুপি খোৱা পানীৰ কাৰণে হাহাকাৰ অৱস্থা এটা হৈ আছে আজি ময়ো এটা দুখীয়া ঘৰৰ ল'ৰা মোৰ ঘৰত যেতিয়া এটা পাইপৰ এই আঁচনিখনৰ যোগেদি মোৰ ঘৰত যেতিয়া এটা পাইপৰ সূতা বঢ়াইছিলে কিন্তু আজি গোবৰী পানী নাপালোঁ সেই বস্তুটো নায়েই পাইপটো ভাগি পৰাৰ পিছতো কিন্তু পানী দুবাল নাপালোঁ কাৰণ যিসমূহ পুৰণা পাইপ আছিলে সেই পাইপসমূহ এতিয়া উঠুৱাই দিলে আৰু উঠুৱাই দিয়াৰ পিছত কেইবাগৰাকীও ঠিকাদাৰে কাম ল'লে কামৰ অনি অহা স্বত্তেও ইয়াত যিসমূহ আচলতে ঠিকাদাৰ অনিয়ম হৈছে সেই অনিয়মসমূহ যাতে চৰকাৰে সোনকালে তদন্ত কৰিব লাগে আৰু কাঠপৰা পানী যোগানৰ নামত যাতে ষাঠি লাখ আশী লাখ টকা যি তেওঁলোকৰ সৰলোকি হৈছে সেই অনিয়মত যাতে শুদ্ধ এটা শুদ্ধত তদন্ত আমি দাবী কৰিছোঁ স্থানীয় ৰাইজ হিচাপে আৰু এতিয়া দেখিছোঁ ঢিকাদাই নতুনকৈ একো কাম কৰিছে এই কামসমূহ যাতে ক্ষিপ্ত দৃষ্টি ভাল হওক আৰু ক্ষিপ্ত দৃষ্টি আচলতে চোকাৰ নজৰ দিয়ক আৰু কাঠপাৰবাসী হিচাপে আমি কৈছোঁ যে যিখন আমাৰ বিচামুখ আছে বানো গাঁও পঞ্চায়ত আছে এই দুখন গাঁও পঞ্চায়তৰ প্ৰতিনিধি জনপ্ৰতিনিধিসকলে চকু কাণ দিব লাগে আৰু এই পানী যোগানটো আচলতে আজি আমি কাৰ্যক্ৰম কৰিব লাগে আমি তাৰ তীব্ৰভাৱে দাবী উত্থাপন কৰিছোঁ হয় মই পুনৰ দেখুৱাব বিচাৰিছোঁ এইখন পানী যোগান আঁচনি কাম আচলতে পানী লাভ নকৰিলে কিন্তু ষাঠি লাখ টকা ব্যয় হ'ল আৰু সেই ষাঠি লাখ টকা ব্যয় কৰাৰ পিছত বৰ্তমান সেয়া সকলো জহি খহি গ'ল তাৰপিছত পুনৰ এতিয়া জল জীৱন মিছন আঁচনিৰ অধীনত পুনৰ কাম আৰম্ভ কৰা হৈছে আৰু অনাগত সময়ত যাতে সেই একেই পৰিৱেশৰ সূচনা নহয় কেৱল ধন যাতে সৰলুকি কৰি ইয়াক ৰাইজক যাতে পানী যোগান আঁচনি স্থাপনৰ নামত যাতে আভুৱা ভৰা নহয় তাৰ বাবে স্থানীয় লোকসকলে দাবী জনাইছে আৰু পূৰ্বতে যি ইয়াত প্ৰায় ষাঠি লক্ষাধিক টকা যি শৰাধ কৰা হ'ল তাৰো এটা উচিত তদন্তৰ দাবী তুলিছে